বুধবাৰে কুকুৰাজাৰস্থিত ইউপিপিএলৰ কাৰ্যালয়ত ইউপিপিএলৰ মহিলা আৰু যুৱ শাখাৰ সহযোগত নবনিযুক্ত সদস্যসকলৰ সৈতে এক বৈঠকত মিলিত হয় বিটিআৰ প্ৰধান প্ৰমোদ বড়ো। এই সন্দৰ্ভত চাওঁ হওক আমাৰ এক বিশেষ প্ৰতিবেদন। উল্লেখযোগ্য যে বুধবাৰে কুকুৰাজাৰস্থিত ইউপিপিএলৰ কেন্দ্ৰীয় কাৰ্যালয়ত ইউপিপিএলৰ মহিলা আৰু যুৱ শাখাৰ নবনিযুক্ত প্ৰাপ্ত সদস্যসকলৰ সৈতে এক বৈঠকত মিলিত হয় বিটিআৰ প্ৰধান প্ৰমোদ বড়ো। ইউপিপিএলৰ সাংগঠনিক ভেটি সুদৃঢ় কৰিবলৈ এই বিশেষ আলোচনা কৰা হয় বুলি মন্তব্য প্ৰকাশ কৰে প্ৰমোদ বড়োৱে। আৰু এই বৈঠকত ইউপিপিএলৰ লগত জড়িত দলীয় জ্যেষ্ঠ নেতাসকলো উপস্থিত থাকে। ডিজিটেল ডেস্ক, টিএনএল নিউজ।